মানে মানুহ পুরা ভিড় হৈ আছিল ভিড় হৈ থাকোঁতে মানে কাক মাৰিলে মই গম নাপাওঁ দেখিছোঁ ভাবিক মারপিট কৰিছে মারপিট কৰোঁতে মানে ইফালে ভাবিও গুচি গ'লগে কোনফালে গ'লগে মানে আকৌ দৌৰি মানে আকৌ পিছফালে গৈছোঁ পিছফালেও নাই তাৰপৰা আকৌ চিৰিচম্বাত মই চব্জিটো দি দৌৰি মই থানালৈ আহিছোঁ দেখিছোঁ থানাত ভাবি ক'ত দুপালে ক'ত দুপালে বুলি সুধিছোঁ মৰাটো মানে নীলা ৰঙৰ স্পৰ্টিং পিন্ধি আছিলে মই মানুহ ঢেৰ ভিৰ হৈ আছিলে মই জুতি তাকে দেখিলোঁ মানুহ ঢেৰ গোট খাই আছিলে নাই নাই কোনো অহা নাই মোক উল্টা কৈছে এইবোৰত নোসোমাবি দেই এইবোৰত নোসোমাবি তাতে আমি চব্জি আনি আছো আকৌ মানুহজনীকে গেটৰ ওচৰতে লাঠি লৈ মাৰি আছে আকৌ এই ল'ৰাটোৰ নাম নাজানো কেৱল ল'ৰাটোক দেখিলে মই চিনি পাম মানে এইজনে মাৰিছে বুলি পেলাই নাম নাজানো মই থানাত মানে মাতিছে আকৌ সঁচা কথা ক'বলৈ মই সঁচা কথা কম মিছা কথা নকম নহ'বলো এজনে মাৰিছে এজনে মাৰিছে সহতে ওখকে ল'ৰাটো মাগুৰ বৰণীয়া এজনে মাৰিছে মানে তেখেতক কোন জেগাত এতিয়া তেখেতৰ দোকানৰ মুখতে মাৰিছে আকৌ মৰাণ কুশল নগৰত থাকোঁ ঘটনাটো কোন জেগাত ঘটনাত তেখেতৰ দুৱাৰ মুখতে আকৌ দোকানৰ দুৱাৰ মুখতে আকৌ গেটৰ ওচৰত বহুত মানুহ আছিলে মানুহ ঢেৰ আছে আকৌ চাই আছে তাত বচালে কোনো আগবাঢ়ি অহা নাই তাতে ভিডিঅ' কৰি আছে বহুত ল'ৰাখনে তাত অকল ভিডিঅ'হে কৰিছে পিছত মই গম নাপাওঁ আৰু মই বেটেৰী ৰিক্সালৈ গুচি আহিলোঁ আৰু কিহৰ কাৰণে হ'ল এইটো গম নাপাওঁ মৰাণ নগৰত নিলৰ্জ কাণ্ড নগৰৰ মাফ মজিয়াত মহিলাৰ শাৰীৰিক নিৰ্যাতন মৰাণ নগৰত এক নিলৰ্জ কাণ্ড সংঘটিত হোৱা ঘটনা পোহৰলৈ আহিছে অভিযোগ অনুসৰি ডিব্ৰুগড় জিলাৰ মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত শংকৰ হোটেলৰ সন্মুখত জ্যোতি দত্ত আৰু মনোজ আগৰৱালে মালিৰাম শৰ্মাৰ সহধৰ্মিনী 50 বছৰীয়া কিৰণ শৰ্মাক শনিবাৰী দিনৰ প্ৰায়ে 12 মান বজাত দিন দুপৰতে লাঠিৰে প্ৰহাৰ কৰে ঘটনা শতাধিক লোকে প্ৰত্যক্ষ কৰাৰ লগতে মোবাইলৰ দৃশ্য বন্দী কৰে যদিও কোনো সদাশয় লোক মহিলাগৰাকীক ৰক্ষা কৰিবলৈ আগবাঢ়ি নাহিল অৱশেষত কিৰণ শৰ্মাই মৰাণ আৰক্ষী কাকচাপে আৰু এই সন্দৰ্ভত থানাত এজাহাৰ দাখিল কৰে মৰাণ আৰক্ষীয়ে ধাৰা 354/325 কেছ নম্বৰ 35/24 ৰুজু কৰি জ্যোতি দত্ত আৰু মনোজ আগৰৱালাক গ্ৰেপ্তাৰ কৰি জামিনত মুক্তি দিয়ে উল্লেখ্য যে শংকৰ হোটেলখনক লৈ দুই পক্ষৰ মাজত সংঘাত চলি আছে আৰু ন্যায়ালয়ৰ গোচৰ শুনানি হৈ আছে তাৰ মাজতে শনিবাৰে হোটেলৰ তলা ভাঙি দখল কৰাৰ উদ্দেশ্য উপস্থিত হোৱা জ্যোতি দত্ত আৰু মনোজ আগৰৱালাক বাধা দিব যাওঁতে কিৰণ শৰ্মাক লাঠিৰে নিৰ্মমভাৱে প্ৰহাৰ কৰি গুৰুতৰভাৱে আহত কৰে জ্যোতি দত্তৰ লগত একেখন বাহনত অহা আন দুজন লোকে নিৰ্লজ্জতাৰে সমগ্ৰ ঘটনাৰ ভিডিঅ' ৰেকৰ্ডিং কৰে বুলি জানিব পৰা গৈছে तोड़ने के टाइम पे मना किया ना तब मेरे को पीछे से मनोज ने ठेला और वो मेरे को मारतुल से मारे तो मारतुल से मैं बचा ली मेरा हाथ पकड़ के तो यहाँ से चूड़ी पकड़ के मेरे को वहाँ पे उस जगह फेंका फिर वहाँ से मैं उठ करके आई तो उसका काम करने वाला आदमी गाड़ी से एक काट कर स्टील का स्टिकर लेके आया उससे मेरा दोनों पाँव में मारा एक पाँव ज़्यादा जख्मी है एक पाँव में कम जख्मी है फिर मेरे को ज़्यादा मारने को और दौड़ा ना तो मैं बचाव करके थाना में भाग गई कब्जा करने के लिए मैं कब्जा नहीं करने दे रही ज्योति दत्त और मनोज अग्रवाल जी ज्योति दत्त बाटा मारा मनोज अग्रवाल 56 छकलिया थाना में केस दिए हाँ जी